হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি ভাবি আছিলে অৰুণোদয় 3.0 বাবে এপ্লাই কৰিম, তেন্তে আপোনালোকে চিন্তা কৰিব নালাগে। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছে, যাৰ যাৰ ৰেচন কাৰ্ড আছে তেওঁলোকক সকলোকে অৰুণোদয় 3.0 বিনামূল্যে প্ৰদান কৰা হ'ব বুলি জনাইছে। আপোনালোকে নিজে শুনিছা কি বুলি কয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে। তাৰ আগতে আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি বুলি ক'লে অৰুণোদয়ৰ লগত আৰু কেইটামান নানান ধৰণৰ আঁচনিৰ ওপৰত আপোনালোকে এয়া চাই লওক। এতিয়া এই বছৰ নতুনকৈ আৰু 3 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিম, এইবাৰ বাজেটত বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে ঘোষণা কৰিছে। এতিয়া ৰেচন কাৰ্ড পাই গ'ল, এতিয়া ৰাইজে কৈছে যে অৰুণোদয় দিয়ক। এতিয়া লাহে লাহে মই চিন্তা কৰি আছো যে ৰেচন কাৰ্ড থকা পৰিয়ালবিলাকক যদি একোটাকৈ অৰুণোদয় দি দিওঁ, পোৱা নোপোৱা জামেলা মৰি যাব। আৰু তাৰ ভিতৰতে 5 লাখ টকাৰ যি ট্ৰিটমেণ্টৰ ব্যৱস্থা, লাহে লাহে তাক 10 লাখ টকালৈকে লৈ যোৱাৰো মই মনত কল্পনা কৰি আছো। দেউতাক মাকে খৰচটো দিব নোৱাৰি ল'ৰাটোক কলেজত পঠাই দিয়ে, ছোৱালীজনীক বিয়া দি দিয়ে। তেতিয়া মই মাজে মাজে চিন্তা কৰোঁ, এই দেউতাক মাকবিলাক ল'ৰাৰ পেটৰ পৰা জন্ম হৈছিল নে ছোৱালীৰ পেটৰ পৰা জন্ম হৈছিল? উত্তৰটোতো ছোৱালী পেটৰ পৰাই আমি জন্ম হৈছোঁ, কিন্তু ছোৱালীক কলেজত নপঠাই আকৌ ল'ৰাটোক পঠাই দিয়ে। মোৰ কথা হ'ল যে যিটো জাতিৰ মহিলা উচ্চ শিক্ষিত হয়, সেই জাতিটোৰে সবল বুনিয়াদ নিৰ্মাণ হয়। সেইবাবে এইবাৰ আমি কি কৰিব খুজিছোঁ, দেউতাকসকলৰো কষ্ট, ল'ৰাটোক ছোৱালীটোক দুইটাক পঠাবৰ কাৰণে টকাও নাই, ল'ৰাটোৱে পিছত 2 টকা উপাৰ্জন কৰি ঘৰখন চাব। দেউতাকৰ কথাটো ময়ো বুজি পাওঁ, ময়ো যিহেতু এটা দেউতাক, কিন্তু যি নহওক চৰকাৰে কি কৰিব পাৰে? এইবাৰ আমি ঠিক কৰিছোঁ যে মেট্ৰিক পৰীক্ষা পাছ কৰাৰ পিছত ছোৱালীৰ এডমিশ্যনটোতো বিনা পইচাত হ'বই, লগত ছোৱালীজনীৰ বেংক একাউণ্টত আমি 10,000 টকা ভৰাই দিওঁ, যাতে ছোৱালীজনীৰ অহা যোৱা খৰচ চৰকাৰে ল'ব পাৰে আৰু দেউতাক মাকে ল'ৰাটোক পঢ়ালে হ'ল, ছোৱালীজনীক চৰকাৰে পঢ়াই দিব। মেট্ৰিক গ'ল, হায়াৰ ছেকেণ্ডাৰী পালোঁ, হায়াৰ ছেকেণ্ডাৰী পাছ কৰি ডিগ্ৰী পঢ়িব লাগে। এইবাৰ যিমান ছোৱালীয়ে ডিগ্ৰীত এডমিশ্যন ল'ব, তেওঁলোকৰ বেংক একাউণ্টত আমি 12,500 টকা সোমাই দিম। হায়াৰ ছেকেণ্ডাৰীত 10,000, ডিগ্ৰীত 12,500, আৰু যোনে ইউনিভাৰ্চিটিত যাব তেওঁলোকক আমি 15,000 বছৰত আমি বেংকত সোমাই দিম। এই 2 বছৰৰ ভিতৰতে 17 লাখৰ পৰা অৰুণোদয় আঁচনি আমি লৈ গৈ 27 লাখলৈকে লৈ গ'লোঁ। এতিয়া এই বছৰ নতুনকৈ আৰু 3 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিম, এইবাৰ বাজেটত বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে ঘোষণা কৰিছে। শুনিলে যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি ক'লে এই আঁচনিসমূহক লৈ, আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে। আৰু আপোনালোকে যদি এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, পুনৰ এটা লগ নতুন ভিডিঅ' তেতিয়া আপোনালোকলৈ ধন্যবাদ।